নমস্কাৰ মোৰ শিক্ষাৰ্থীসকল মই প্ৰণৱে ইউটিউব চেনেল ফৰ এডুকেশ্যনৰ উন্নত বিদ্যালয় তোমালোক সকলোকে স্বাগতম জনাইছো মোৰ শিক্ষাৰ্থীসকল আজি মই তোমালোকৰ মাজলৈ লৈ আহিছো হায়াৰ সেকেন্ডাৰী সেকেন্ড ইয়াৰৰ তামুলপুৰ ডিস্ট্ৰিক্টত অনুষ্ঠিত হোৱা ফাৰ্ষ্ট ইউনিট টেষ্ট 2026 ৰ এগ্ৰিকালচাৰ আৰু হৰ্টিকালচাৰ নামৰ যিটো বিষয় সেই বিষয়টোৰ কুৱেশ্যন পেপাৰৰ সমাধান তেতিয়াহলে আহাচোন পলম নকৰি আজিৰ ভিডিঅটো আৰম্ভ কৰো আৰু তাৰ আগতে তোমালোকলৈ এটা অনুৰোধ এই চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে সাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা মই দিয়া এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ'সমূহ নিয়মিতভাৱে পাই থাকিবলৈ Question number 8 তলৰ প্ৰশ্নকেইটাৰ উত্তৰ দিয়া প্ৰত্যেকটোৰ কাৰণে 1 নম্বৰ কৈ দিয়া হৈছে প্ৰশ্ন নম্বৰ 1 জলসিঞ্চন বুলিলে কি বুজা জলসিঞ্চনৰ প্ৰয়োজনীয়তা প্ৰচলিত বতৰৰ ওপৰত নিৰ্ভৰ কৰি খেতি আৰু শস্যৰ পৰিস্থিতি মাটিৰ প্ৰকাৰ আৰু ঋতু যেহেতু ই শীতকালৰ বাৰ্ষিক সেয়েহে সাধাৰণতে জলসিঞ্চনৰ 10 পৰা 12 দিনৰ ব্যৱধানৰ পৰামৰ্শ দিয়া হয় Question number 2 ভাৰতৰ স্থানীয় প্ৰজাতিৰ গোলাপৰ সংখ্যা কিমান এটো হৈছে 38 বিধ Question number 3 ৰ'জ হিপ হৈছে ভিটামিনৰ এক সমৃদ্ধ উৎস ইয়াৰ খালি ঠাইত হ'ব ভিটামিন সি Question number 4 ক্ৰাচন্দ্ৰা ফুলৰ শেলফ লাইফ বা শেলফ জীৱন কাল কিমান এটো উত্তৰটো হ'ব 2 ৰ পৰা 3 দিন Question number 5 নাৰ্সাৰীত সচৰাচৰ হোৱা এবিধ গুৰুতৰ ৰোগৰ নাম লিখা সেই ৰোগটো হৈছে ডাম্পিং অফ প্ৰশ্ন নম্বৰ 2 কাৰ্নেশনত শস্য চপোৱা পদ্ধতিবোৰ বৰ্ণনা কৰা ফুল চপোৱাৰ কাম ৰাতিপুৱাই কৰা হয় আৰু কাটি লোৱাৰ মূৰবোৰ ৰুচিকৰ পানীৰ থকা বালতি এটা থোৱা হয় ফুলৰ ঠাৰি চপোৱাৰ সময়ত পৰৱৰ্তী বতৰৰ শস্য বৃদ্ধিৰ বাবে মাতৃ গছজোপাৰ ওচৰত ঠাৰিৰ তলত কিছু 3 পৰা 4টা নোট এৰি দিব লাগে ভাল শস্যৰ বাবে শস্যও কমেও 2 বছৰ ধৰি ৰখা হয় প্ৰশ্ন নম্বৰ 3 গৰ্বেৰাৰ বাণিজ্যিক প্ৰচাৰৰ প্ৰক্ৰিয়া লিখা ইয়াৰ কাৰণে 3 নম্বৰ দিয়া হৈছে গৰ্বেৰা বাণিজ্যিকভাৱে প্ৰচাৰ আৰু বংশবৃদ্ধিৰ বাবে মূলত টিস্যু কালচাৰ পদ্ধতি ব্যৱহাৰ কৰা হয় বীজ বা গছৰ শাখাৰ দ্বাৰা বংশবৃদ্ধি কৰিলে মাতৃ গছৰ দৰে মানসম্পন্ন চাৰা পোৱা নাযায় আৰু ফুলৰ উৎপাদন কমে টিস্যু কালচাৰৰ জৰিয়তে উচ্চ মানসম্পন্ন ৰোগমুক্ত আৰু অধিক উৎপাদনক্ষম চাৰা বাণিজ্যিকভাৱে উৎপাদন কৰা হয় বাণিজ্যিক প্ৰচাৰ আৰু খেতিৰ প্ৰক্ৰিয়াটো তলত উল্লেখ কৰা হ'ল 1 নম্বৰ হৈছে টিস্যু কালচাৰৰ চাৰা নিৰ্বাচন লেবৰেটৰীত উন্নত জাতৰ গাৰ্বেৰাৰ পাত আৰু মুকুল ব্যৱহাৰ কৰি টিস্যু কালচাৰৰ মাধ্যমেৰে অসংখ্য চাৰা প্ৰস্তুত কৰা হয় চাৰাবিলাক পলি হাউচত পেকেট বা ট্ৰত কিছুদিন ৰাখি ডাঙৰ কৰা হয় দ্বিতীয়টো হৈছে পলি হাউচ বা গ্ৰীণ গৃহ বা সেউজ গৃহ নিৰ্মাণ গৰ্বেৰা খেতিৰ বাবে পলি হাউচ বা নেট হাউচ আৱশ্যকীয় ইয়াৰ দ্বাৰা অধিক সঠিক তাপমাত্ৰা পোহৰ আৰু আৰ্দ্ৰতা নিয়ন্ত্ৰণ কৰিব পাৰি তৃতীয়তে মাটি প্ৰস্তুত কৰা আৰু বেড নিৰ্মাণ পলি হাউচৰ ভিতৰত ওখ বেড বনাই মাটিখিনি বীজাণুমুক্ত কৰি লোৱা হয় বেডসমূহৰ সাৰ প্ৰয়োগ কৰি পুলি ৰোপণৰ বাবে প্ৰস্তুত কৰা হয় 4 নম্বৰ পুলি ৰোপণ আৰু ব্যৱধান শাৰীৰ মাজত প্ৰায় 35 সেন্টিমিটাৰ আৰু পুলিৰ মাজত 30 সেন্টিমিটাৰ ব্যৱধান ৰাখি পুলিবোৰ ৰোৱা হয় সাধাৰণতে ছেপ্টেম্বৰ অক্টোবৰ বা ফেব্ৰুৱাৰী মাৰ্চ মাহত পুলি ৰোপণৰ বাবে উপযুক্ত সময় প্ৰশ্ন নম্বৰ 4 এষ্টাৰ পিঞ্চিং নিৰ্ধাৰণ কৰা এষ্টাৰ ফুলৰ পুলি অধিক জোপোহা কৰিবলৈ আৰু ফুলৰ সংখ্যা বৃদ্ধি কৰিবলৈ আগৰ ডাল কটা বা পিঞ্চিং কৰা হয় সাধাৰণতে পুলিৰ উচ্চতা 15 পৰা 20 সেন্টিমিটাৰ হলে বা 3-4 পাতৰ গাঁঠি হোৱাৰ পিছত এই পদ্ধতি প্ৰয়োগ কৰা হয় ইয়াৰ ফলত গুৰিৰ পৰা অধিক ঠাল ঠেঙুলি ওলায় পিঞ্চিং নিৰ্ধাৰণ বা কৰাৰ নিয়ম সময় নিৰ্ধাৰণ পুলি ৰোপণৰ প্ৰায় 3-4 সপ্তাহৰ পাছত যেতিয়া গাঁঠিবোৰ স্পষ্ট হয় তেতিয়া পিঞ্চিং কৰিব লাগে সজুলি পিঞ্চিং কৰিবলৈ হাতৰ নখ বা বীজাণুমুক্ত পৰিষ্কাৰ কেঁচি ব্যৱহাৰ কৰিব পাৰি পদ্ধতি পুলিৰ একেবাৰে ওচৰৰ আগৰ ডাল বা মুকুলটো প্ৰায় 3 পৰা 5 সেন্টিমিটাৰ কাটি পেলাব লাগে কাৰ্যটো সদায় পাতৰ ঠিক ওপৰৰ অংশত কৰা উচিত প্ৰশ্ন নম্বৰ 5 বিভিন্ন প্ৰকাৰৰ টিউবেৰজ ফুল কি কি এটা ফুলৰ পাহিৰ শাৰীৰ সংখ্যাৰ ভিত্তিত টিউবেৰজক জাতক 3 প্ৰকাৰত ভাগ কৰা হয় একক শাৰীৰ পাহি থকা অৰ্ধ দ্বিগুণ 2 পৰা 3 শাৰী পাহি থকা ডবল সম্পূৰ্ণ ডাবল ফুল থকা একক
আৰু অৰ্ধ ডাবলবোৰ ডাবলতকৈ শক্তিশালী সুগন্ধিৰ সৈতে বেছি দিনলৈকে টিকে কিয়নো এককৰ মুকলি কৰাটো তুলনামূলকভাৱে বহুত ভাল আনহাতে ডাবলছ ই বেয়া। টিউবেৰজত তথাপিও 68 মাত্ৰা 10টা একক জাত আছে যেনে আৰ্কা নিৰন্তৰা, বিধান স্নিগ্ধা উজ্জ্বল, হায়দৰাবাদ একক, মেক্সিকান একক, ফুলে ৰজনী, প্ৰবাজল, ৰজত ৰেখা, শৃংগাৰ আৰু ছিকিম নিৰ্বাচন। আনহাতে ডাবল মাত্ৰ 4টা আৰু সেইবোৰ হ'ল মেক্সিকান ডাবল, হুৱাচিনি, স্বৰ্ণৰেখা আৰু বৈভৱ। প্ৰশ্ন নম্বৰ 6 গ্লেডিঅলাছ ৰখাৰ বিষয়ে বৰ্ণনা কৰা। গ্লেডিঅলাছ হৈছে এক আকৰ্ষণীয় আৰু জনপ্ৰিয় কণ্ডছ ফুল। ভালদৰে গ্লেডিঅলাছ ৰাখিবলৈ পানী, তাপমাত্ৰা আৰু সাৰৰ প্ৰতি গুৰুত্ব দিব লাগে। তলত ইয়াক ৰখা আৰু চোৱা চিতা কৰাৰ নিয়মবোৰ বৰ্ণনা কৰা হ'ল। প্ৰথমটো হৈছে মাটি আৰু পানীৰ পৰিচালনা। গ্লেডিঅলাছৰ বাবে পানী জমা নোহোৱা সাৰুৱা আৰু কোমল মাটিৰ প্ৰয়োজন। মাটি সদায় সেমেকা ৰাখিব লাগে কিন্তু অতিৰিক্ত পানী জমা হ'লে শিপা বা বাল্ববোৰ পচি যাব পাৰে। দ্বিতীয়তে হৈছে সূৰ্যৰ পোহৰ। এই ফুলবোৰৰ বাবে প্ৰচুৰ পোহৰৰ প্ৰয়োজন। পুলিবোৰে যাতে দিনটোতে কমেও 6ৰ পৰা 8 ঘণ্টা পোনে পোনে সূৰ্যৰ পোহৰ পায় তেনে ঠাইত ৰাখিব লাগে। তৃতীয়তে সাৰ প্ৰয়োগ। গছবোৰ প্ৰায় 10ৰ পৰা 15 চেণ্টিমিটাৰ ওখ হোৱাৰ পিছত আৰু ফুল ফুলাৰ আগত এবাৰ ভালদৰে নাইট্ৰজেন, ফছফৰাছ আৰু পটাছযুক্ত সাৰ প্ৰয়োগ কৰিব লাগে। ই গছৰ ডালবোৰ মজবুত কৰে। 4 নম্বৰ হৈছে কাণ্ড বা ডালবোৰ পোন কৰি ৰখা। গ্লেডিঅলাছৰ ডালবোৰ ওখ আৰু পাতল হোৱাৰ বাবে বতাহত সহজে ভাঙি যাব পাৰে। সেইবাবে গছৰ কাষত লাখুটি পুতি গছবোৰ বান্ধি ৰাখিব লাগে যাতে পোন হৈ থাকে। 5 নম্বৰ হৈছে ফুল কটা আৰু ঘৰ সজাই থোৱা। ফুলবোৰ যেতিয়া তলৰ 1ৰ পৰা 2 পাহ মেল খায় তেতিয়া পুৱাৰ ভাগত বা সন্ধিয়া কাটিবলৈ আটাইতকৈ উপযুক্ত। কাটি অনাৰ পিছত ডালৰ তলৰ অংশ অলপ কাটি পানী ভৰ্তি ফুলদানিত থিয়কৈ ৰাখিব লাগে। ফুলদানিত ৰাখিলে বাকী ফুলবোৰ লাহে লাহে ফুটি উঠে। প্ৰশ্ন নম্বৰ 7 ক্ৰিচেন্থামামৰ প্ৰকাৰবোৰ কেনেদৰে শ্ৰেণীভুক্ত কৰা হয়। ক্ৰাইচেন্থামামৰ জাতকসমূহ বা প্ৰকাৰসমূহ তলত দিয়া ধৰণে শ্ৰেণীভুক্ত কৰিব পাৰি। ষ্টেণ্ডাৰ্ড জাত, বৃহৎ ফুলৰ জাত, বাসন্তী, ৰজনী, ৰাজকুমাৰী, গে, জায়েণ্ট, ইণ্ডিয়াৰ পলিছ, বগা, ইন্দিৰা, জয়া, মহাত্মা গান্ধী, গোলাপী চেম্পিয়ন, পূৰ্ণিমা, বেঙুনীয়া, ৰাখি, ৰেড গ'ল্ড, ৰেড এজিলিয়েণ্ট, শান্তি, শাৰদা মালা, স্নোবল, সোণাৰ বাংলা, টাটা চেঞ্চুৰী, থাইচুং কুইন, বাটিকা, হোৱাইট ষ্টাৰ, হালধীয়া ফ্ৰেড, জোতা মিস্ত্ৰী, হালধীয়া তৰা আদি, স্প্ৰেজাত অজয় অপ্সৰা, আৰ্টিক বাগী, বীৰবল শাহী, কেমিঅ', চাৰ্লিয়া, ফাৰ্টা, জয়ন্তী, কুণ্ডল, লালপৰী, নানাকো, পূষা আনমোলা, পূষা আদিত্য, ডাংগা, চাৰ্ফ, বগা ফুলৰ থোপা ইত্যাদি।